নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ইউটিউব চেনেল বীৰেন আসাম সাপোৰ্টলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। সো বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এটা খুবেই ভাল খবৰ। আসাম ৰাইফলছত 1281টা পদৰ বাবে অৰ্হতা সম্পন্ন ব্যক্তিৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে। সো বন্ধু বান্ধৱীসকল আপোনালোকে যদি ইয়াৰ কাৰণে ইণ্টাৰেষ্টেড, আপোনালোকে যদি ইয়াৰ কাৰণে এলিজিবল তেনেহ'লে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। সো ইয়াত মেল আৰু ফিমেল উভয়ে আবেদন কৰিব পাৰিব। সো ইয়াত আপোনালোকে আবেদন কৰিবলৈ হ'লে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব, আপুনি কেনেদৰে আবেদন কৰিব পাৰিব আৰু আপোনাৰ ফিজিকেল এফিচিয়েঞ্চি কি হ'ব, সেই সকলোবিলাক ডিটেইলছ মই এই ভিডিঅ'টোত আলোচনা কৰিম। সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আপুনি যদি আমাৰ চেনেলত নতুন হয় অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো অন কৰি দিব যাতে এনেধৰণৰ নটিফিকেশ্যনসমূহ আপুনি আগলৈকে পাই থাকে। তেনেহ'লে আহক বন্ধু বান্ধৱীসকল, দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম ৰাইফলছৰ যি 1281টা পদৰ বাবে যি অৰ্হতা সম্পন্ন ব্যক্তিৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে তাৰ নটিফিকেশ্যন ইতিমধ্যে আউট হৈ গৈছে। আৰু যি ইয়াৰ অনলাইন আবেদন প্ৰক্ৰিয়া 6 তাৰিখ 6 মাহ 2022 পৰা আৰম্ভ হৈছে আৰু ইয়াৰ যি লাষ্ট ডেট 20 তাৰিখ 7 মাহ 2022লৈকে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। আৰু ইয়াত বিভিন্ন আসাম ৰাইফলছ ইয়াত বিভিন্ন বিভাগ আছে আৰু প্ৰত্যেকটো বিভাগৰ কাৰণে বেলেগ বেলেগ আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে। আৰু ইয়াতে যি এপ্লিকেশ্যন ফিজ আছে সেই এপ্লিকেশ্যন ফিজো আপোনালোকক ধাৰ্য কৰি দিছে। বেলেগ বেলেগ বিভাগৰ কাৰণে আপোনালোকৰ বেলেগ বেলেগ যি এপ্লিকেশ্যন ফিজ, ইয়াত যিটো টিচাৰৰ কাৰণে দিছে 200 টকা আৰু ব্ৰাইট এণ্ড যিটো ৰোড ডিপাৰ্টমেণ্ট তাত 200 টকা দিব লাগিব। আৰু যি অৰ্ডাৰ যিবিলাক পোষ্ট আছে সেইবিলাকৰ কাৰণে আপোনালোকে 100 টকাকৈ এপ্লিকেশ্যন ফিজ তেখেতলোকে ধাৰ্য কৰি দিছে। আৰু ইয়াত যে ST SC আৰু ফিমেল কেণ্ডিডেটে কোনো ধৰণৰ ইয়াত এপ্লিকেশ্যন ফিজ তেখেতলোকে দিব নালাগে। আৰু ইয়াতে আপোনালোকৰ যি বয়সৰ সময়সীমা তেখেতলোকে দি দিছে 1 তাৰিখ 8 মাহ 2022লৈকে আপোনাৰ বয়স মিনিমাম 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকে 23 বছৰ হ'ব লাগিব। আৰু যি গভৰ্ণমেণ্ট ৰুল হিচাপে আপোনালোকৰ বয়সৰ সময়সীমা ৰেহাই দিছে SC ST 5 বছৰ আৰু OBC 3 বছৰ, OBC MOBC 3 বছৰ আপোনালোকৰ বয়সৰ সময়সীমা ৰেহাই দিয়া আছে। সো বন্ধু বান্ধৱীসকল, ইয়াৰ কাৰণে আপোনালোকৰ যি শিক্ষাগত অৰ্হতা বিভিন্ন বিভাগৰ কাৰণে বিভিন্ন ধৰণৰ শিক্ষাগত অৰ্হতা দিছে। ইয়াত যিটো ব্ৰাইট এণ্ড যিটো ৰোড বিভাগ আছে তাত মেল আৰু ফিমেল উভয়ে ইয়াত আবেদন কৰিব পাৰিব। আৰু তেখেতলোকে মেট্ৰিক পাছ হ'লে ইয়াত আবেদন কৰিব পাৰিব আৰু ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ ওপৰত, তেতিয়াহে আপোনালোকে যিটো ব্ৰাইট এণ্ড যিটো ৰোড ডিপাৰ্টমেণ্ট তাত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু তাৰপিছতে আছে যিটো ক্লাৰ্কত আপোনালোকৰ মেল আৰু ফিমেল উভয়ে ইয়াত আবেদন কৰিব পাৰিব। ইয়াত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু লগতে আপোনালোকৰ যিটো কম্পিউটাৰ টাইপিং আপোনাৰ থাকিব লাগিব। পাৰ মিনিটত 35টা ইংলিছৰ ৱৰ্ড টাইপিং কৰিব লাগিব আৰু লগতে 30টাকৈ হিন্দীত ৱৰ্ড টাইপিং কৰিব পৰা হ'ব লাগিব। তেতিয়া আপোনালোকে ইয়াত যিটো ক্লাৰ্ক ডিপাৰ্টমেণ্ট তাত আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপৰা যিটো এইটো টিচাৰ আছিলে সেই টিচাৰৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব। আপোনাৰ সংস্কৃত আৰু হিন্দী আপোনাৰ ছাবজেক্ট থাকিব লাগিব। তেতিয়া আপোনালোকে যিটো টিচাৰৰ কাৰণে আপোনালোকে তাত আবেদন কৰিব পাৰিব। অপাৰেটৰ ৰেডিঅ' এণ্ড লাইন আপোনালোকে তাত সেইটো বিভাগত আপোনালোকে আবেদন কৰিবলৈ হ'লে আপোনালোকে মেট্ৰিক পাছ হ'লে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। কিন্তু আপোনাৰ 1 বছৰ যিকোনো এখন ৰিকগনাইজ ইনষ্টিটিউট আপোনাৰ ৰেডিঅ' টেলিভিশ্যন অথবা ইলেক্ট্ৰনিকৰ আপোনাৰ যি ডিপ্ল'মা সেই ডিপ্ল'মা চাৰ্টিফিকেট আপুনি থাকিব লাগিব। তেতিয়া আপোনালোকে তাত অপাৰেটাৰ ৰেডিঅ' এণ্ড লাইনত আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত যিটো ৰেডিঅ' মেকানিক আছে সেই ৰেডিঅ' মেকানিকতো আপোনাৰ ছেম আপুনি 10 পাছ হ'লে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। আৰু টেলিভিশ্যন টেকন'লজি, ইলেক্ট্ৰনিক, টেলিকমিউনিকেশ্যন, কম্পিউটাৰ ইলেক্ট্ৰনিক, মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ওপৰত আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব। তেতিয়া ৰেডিঅ' যি মেকানিক সেই তাত আপোনালোকে সেই বিভাগটোত আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছতে আহিলে আৰ্মৰত আপোনালোকে যিটো সাধাৰণভাৱে 10 পাছ সেই সকলোৱে ইয়াত আবেদন কৰিব পাৰিব। ইয়াত কোনো ধৰণৰ আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট নালাগে। তাৰপিছত আহিলে লেবৰেটৰী এছিষ্টেণ্টৰ কাৰণে আপোনাৰ 10 পাছ লাগিব। লগতে ইংলিছ, মেথছ, ছায়েন্স এণ্ড বায়'লজি আপোনাৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো থাকিব লাগিব। তাৰপিছত টিচিং এছিষ্টেণ্ট ইয়াতো আপোনাৰ ছায়েন্সৰ হ'ব লাগিব। তেতিয়া আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। তাৰপিছত আহিলে যিটো ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট সেই ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ কাৰণে আপোনাৰ 10+2 অৰ্থাৎ আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। আৰু লগতে যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটি অথবা ইনষ্টিটিউটৰ পৰা আপুনি 1 বছৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব ভেটেনাৰী ছায়েন্সৰ ওপৰত। তেতিয়া আপোনালোকে যিটো ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট যিটো ডিপাৰ্টমেণ্ট তাত আপোনালোকে আবেদন কৰিব পাৰিব। আহিলে যিটো IR আৰু পেৰামেডিকেল ইয়াত 10 পাছ সকলোৱে ইয়াত আবেদন কৰিব পাৰিব। তাৰপিছত আহিলে ৱাৰ্চাৰমেন, ইয়াতো কোনো ধৰণৰ আপোনাৰ ডিপ্ল'মা অথবা এনেধৰণৰ কোনো চাৰ্টিফিকেট নালাগে। যিসকলে 10 ক্লাছ পাছ তেখেতলোকে সকলোৱে ইয়াত আবেদন কৰিব পাৰিব। মানে ইয়াত আপোনালোকৰ যিটো ফিজিকেল ষ্টেণ্ডাৰ্ড সেই ফিজিকেল ষ্টেণ্ডাৰ্ডৰ যিবিলাক আপোনাৰ আসাম ৰাইফলছৰ যি ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টৰ ৱাইজ সকলোৱে বেলেগ বেলেগ আছে। ফিজিকেল ষ্টেণ্ডাৰ্ডটো ইয়াত দি দিছে। আপোনালোকৰ যিটো ট্ৰেড ৱাইজ সেইবিলাক সকলোৱে ফিজিকেল ষ্টেণ্ডাৰ্ডটো বেলেগ বেলেগ। যিসকলে ৱাৰ্চাৰমেনৰ কাৰণে আবেদন কৰিব তেখেতলোকৰ যিটো অল কেণ্ডিডেটৰ কাৰণে 170 cm হ'ব লাগিব। আৰু যিটো বডি সেইটো নৰ্মেল 80 হ'ব লাগিব আৰু ফুলাই দিলে 85 cm হ'ব লাগিব। আৰু
অৰ্ডাৰ যিটো আমাৰ অসম অৰুণাচল প্ৰদেশ যিটো নৰ্থ ইষ্টৰ কাৰণে আছে তেখেতলোকৰ কাৰণে যিটো হাইটটো 165 cm হ'ব লাগিব আৰু বডি 78 আৰু ফুলাই দিলে 83 cm হ'ব লাগিব আৰু তাৰ পাছতে যিটো টেট আছিলে ব্ৰাইট এণ্ড যিটো ৰোড সেইখিনিৰ কাৰণে যিটো অল কেণ্ডিডেটৰ কাৰণে 170 যিসকল ইয়াত এইটো মেল আৰু ফিমেল দুইটাৰ কাৰণে যিটো ফিমেলৰ কাৰণে 155 cm যিটো মেলৰ যিটো বডি যিটো মেল কেণ্ডিডেটৰ যিটো বডি 80 cm হ'ব লাগিব ফুলাই দিলে 85 cm হ'ব লাগিব আৰু যিটো নৰ্থ ইষ্টৰ কাৰণে 165 cm হ'ব লাগিব আৰু ফিমেল 155 cm হ'লে ইয়াত আবেদন কৰিব পাৰিব আৰু যিটো মেল কেণ্ডিডেটৰ যিটো চেষ্ট 78 cm আৰু ফুলাই দিলে 83 cm হ'ব লাগিব এইটো হ'ল যিটো ব্ৰাইট এণ্ড ৰোড ডিপাৰ্টমেণ্টৰ কাৰণে তাৰপিছতে যিটো হাবিলদাৰ যিটো ক্লাৰ্ক তাত মেল আৰু ফিমেল উভয় আবেদন কৰিব পাৰিব ইয়াত যিটো অল কেণ্ডিডেটৰ কাৰণে 165 cm আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে 155 cm আৰু যিটো মেল কেণ্ডিডেটৰ যিটো বডি 77 আৰু ফুলাই দিলে 82 cm হ'ব লাগিব আৰু যিটো নৰ্থ ইষ্টৰ কাৰণে আছে 160.5 cm হ'ব লাগিব যিটো মেল কেণ্ডিডেটৰ হাইট আৰু ফিমেল কেণ্ডিডেটৰ হাইট 150 cm আৰু যিটো বডি 77 cm হ'ব লাগিব আৰু ফুলাই দিলে 82 cm হ'ব লাগিব মেল কেণ্ডিডেটৰ কাৰণে মেডিকেলৰ কাৰণে অনলি ফিমেল কেণ্ডিডেটৰ কাৰণে যিটো অল কেণ্ডিডেটৰ কাৰণে 157 cm হ'ব লাগিব আৰু যিটো নৰ্থ ইষ্টৰ কাৰণে আছে তেখেতলোকে 155 cm হ'লে ইয়াত আবেদন কৰিব পাৰিব তাৰপিছতে আপোনালোকৰ যিটো সিলেকশ্যন প্ৰচেছটো প্ৰথম আপোনালোকৰ ফিজিকেল টেষ্ট হ'ব তাৰপিছতে আপোনালোকৰ ৰিটেন এক্সাম তাৰপিছতে স্কিল টেষ্ট তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপিছতে আপোনালোকৰ মেডিকেল এক্সামিনেশ্যন তাৰপিছত ইয়াতে যিটো আপোনালোকৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট সেইটো দি দিছে 24 মিনিটত যিসকল মেল কেণ্ডিডেটে তেখেতলোকে 5 কিলোমিটাৰ কমপ্লিট কৰিব লাগিব আৰু যিসকল ফিমেল কেণ্ডিডেট আছে তেখেতলোকে 3.3 মিনিটত 1.6 কিলোমিটাৰ আপোনালোকে কোৱালিফাই কৰিব লাগিব যিসকলে ফিজিকেল টেষ্টত ইয়াত কোৱালিফাই কৰিব তাৰপিছতে আপোনালোকৰ ৰিটেন টেষ্ট হ'ব ৰিটেন টেষ্টত হোৱা পাছতে আপোনালোকৰ মেডিকেল এক্সামিনেশ্যন হ'ব মেডিকেল এক্সামিনেশ্যন হোৱাৰ পিছত আপোনালোকৰ মেৰিট লিষ্ট ওলাব তাৰপিছতে আপোনালোকৰ ট্ৰেইনিঙৰ কাৰণে আপোনালোকক কল কৰা হ'ব বুলি ইয়াত সম্পূৰ্ণ তথ্যখিনি দিছে সব বন্ধু বান্ধৱীসকল আপোনালোকে যদি ইয়াৰ কাৰণে ইণ্টাৰেষ্টেড আপোনালোকে যদি ইয়াৰ কাৰণে এলিজিবল তেনেহ'লে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু আগলৈ এনেধৰণৰ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ জয় অসম